উভতি আহি দিছো এটা ব্রেকিং নিউজ। দিখৌ নদীত উদ্ধার করা হয়েছে সন্ধানহীন হয়ে পড়া কণমানি সাত বছরীয় শিশুটির মৃতদেহ। দিখৌ নদীত মাতৃয়ে দলিয়াই দিছিল সাত বছরীয় কন্যা শিশুটিক। এস ডি আর এফ বাহিনীয়ে গৌরীসাগরের ডিসিয়ালত উদ্ধার করবলে সক্ষম হয়েছে মৃতদেহট। আর শুকুরবারে এই ঘটনা সংঘটিত হয়েছিল। শুকুরবারে নামডাঙত দিখৌ নদীত মাতৃয়ে দলিয়াইছিল নিজ কন্যাক। মাতৃয়ে কন্যাক দলওয়া এই ঘটনায় যথেষ্ট প্রতিক্রিয়া সৃষ্টি করেছিল। আর তারপর এস ডি আর এফ এন ডি আর এফ বাহিনীয়ে তাত অভিযান চলাইছিল। অভিযান চলাই আজি এই মুহূর্তে জানাম যে মাত্র কিছু সময় পূর্বে দিখৌ নদীত উদ্ধার করবলে সক্ষম হয়েছে অভিযানকারী দলে সন্ধানহীন হয়ে পড়া শিশুটির মৃতদেহ। দিখৌ নদীত মাতৃয়ে দলিয়াই দিছিল সাত বছরীয় কন্যা সন্তানটিক। আর এস ডি আর এফে গৌরীসাগরের ডিসিয়ালত উদ্ধার করেছে মৃতদেহ। শুকুরবারে নামডাঙত দিখৌ নদীত মাতৃয়ে দলিয়াইছিল সাত বছরীয় কণমানি কন্যাগৰাকী। ফলে গোলগঞ্জৰ বিচন্দৈ গাঁওখনৰ পৰা বাৰটা দিন ধৰি নিৰ্দিষ্ট হৈ আছে এগৰাকী যুৱতী। আৰক্ষীয়েও সন্ধান উলিয়াব পৰা নাই যুৱতীগৰাকীৰ। কন্যাৰ ফটো হাতত লৈ বাটে বাটে ঘূৰি ফুৰিছে দুৰ্ভগীয়া পিতৃয়ে। 4 নৱেম্বৰত কম্পিউটাৰ ক্লাছলৈ বুলি নিজ ঘৰৰ পৰা ওলাই যোৱা কন্যাই আৰু উভতি অহা নাই কন্যা। কিন্তু তেতিয়াৰে পৰা কোনো সুসূত্ৰ নাই যুৱতীগৰাকীৰ। হাতত কন্যাৰ ফটো লৈ গোলগঞ্জত ঘূৰি ফুৰিছে ৰবীন্দ্ৰনাথ ৰায় নামৰ ব্যক্তিজন। ঘৰত কোনো কাজি এফিচাল হোৱা নাই। কম্পিউটাৰ ক্লাছ কৰাৰ কাৰণে গোলগঞ্জত আহিছিল। 10/4 তাৰিখে সোমবাৰ আছিল সেইদিন 9টা-10টামানত। অহাৰ পৰাই নিৰ্দেশ যোৱা 5 তাৰিখে থানাত ইজাহাৰ দিয়া আছিল। আজি পৰ্যন্ত কোনো সংসূত্ৰ পোৱা নাই। যোৱাকালি মই থানাত আহিছিলোঁ নিজে। পুলিচে কৈছে যে আমি তই এতিয়া পোৱা নাই, পালে খবৰ দিম বা তই খবৰ লৈ নি থাকিবি। বন্ধন বেংকৰ ঋণ লৈ নাজিৰাত সৰ্বশান্ত হৈছে এটি পৰিয়াল। নাজিৰাৰ মাদুৰিমলা গাঁৱৰ এজন লোকে বন্ধন বেংকৰ পৰা ঋণ লৈছিল। কিন্তু কিছুদিন ঋণৰ কিস্তি দিয়াৰ পিছতে আৰ্থিক অনাটনৰ বাবে তেওঁলোকে ঋণৰ কিস্তি সময়ত ঘূৰাই দিব পৰা নাছিল, যাৰ বাবে ঘৰৰ পৰা পলায়ন কৰিলে স্বামী স্ত্ৰী। অৱশেষত বন্ধন বেংকৰ মেনেজাৰৰ নিৰ্দেশত গোটৰ মহিলাসকলে লোকজনৰ ঘৰৰ পৰা সকলো আচবাব ঘৰৰ টিনপাত খুলি লৈ গ'ল। এই ঘটনাই এতিয়া বিভিন্নজনৰ মাজত অৱশ্যে প্ৰতিক্ৰিয়াৰো সৃষ্টি কৰিছে। বন্ধন বেংকৰ ঋণ লোৱাৰ পিছত নাজিৰাত এই ধৰণে সৰ্বশান্ত হৈছে এটি পৰিয়াল। অসমত এঠাই দুইঠেঙীয়া ফাগ আছে, হাংখামা। অতিথি নেতাই কৰিব ভীষণ খুচুৰি। আসাম ভৱনত জেগা নাপাব, ফুটপাথত প্ৰেছ মিট কৰিব লাগিব। ৰাজনীতি ঠিকেই, পাছে উলাল কিয় ঔটেঙাৰ কথা? এতিয়া মোৰ মুহ যে মানুহজনীয়ে ঔটেঙাৰে বনোৱা মাছ খ বয়স হেৰি কৰ। দেৱজিতে কলে ফেচবুকত চাবলৈ। মোৰ ঘৰকে আগে দোকান তুইলিতে আবি সামান। চক্ৰপাণিৰ চক্ৰান্ত আৰু গোবিনৰে ৰসাল আড্ডা। এই চক্ৰ এই বেলেগ চক্ৰান্ত কৰিছিল। চাবলৈ নাপাহৰিব শনিবাৰে নিশা 8 বজাত চক্ৰপাণি পৰাশৰৰ সৈতে ভোট জলকীয়া। মহানগৰীৰ বজাৰত পাচলিৰ এতিয়া জুই চাই দাম। কিন্তু আনপিনে ৰাজ্যৰ বজাৰত পাচলিৰ উচিত মূল্য নাপায় হাহাকাৰ কৰিছে, মূৰে কপালে হাত দিছে কৃষকে। শোণিতপুৰৰ বচা শিমলুৰ কৃষকে পানীৰ দৰত বিক্ৰী কৰিবলগীয়া হৈছে পাচলি। বিঘাই বিঘাই পাচলি খেতি কৰি বৃহৎ লোকচানৰ সন্মুখীন হৈছে এইসকল কৃষক। ঋণ লৈ কৃষি কাৰ্য কৰা কৃষকে উচিত মূল্য নাপায় হাহাকাৰ কৰিবলগীয়া হৈছে। ইয়াৰ বিপৰীতে কিন্তু মহানগৰীৰ বজাৰত চৰা দাম। শাক পাচলিৰ বজাৰত লাগিছে জুই। শাক পাচলি ক্ৰয় কৰিছে চৰা দামত গ্ৰাহকে। মধ্যভোগীৰ বাবে গ্ৰাহকে কিনিবলগীয়া হৈছে প্ৰতি কেজি 10 টকীয়া পাচলি 80-100 টকা পৰ্যন্তকৈ।
বসা হিমলৰ কৃষকে প্ৰতি কেজি জলকিয়াত 10 পৰা 12 টকা বিক্ৰী কৰাৰ বিপৰীতে মহানগৰীৰ বজাৰত 100 টকা হৈছে গৈ হে প্ৰতি কেজি জলকিয়া আনহাতে 10 15 টকা বিলাহী বেঙেনা কবি মহানগৰীৰ বজাৰত বিক্ৰী হৈছে 60 পৰা 80 টকা কৈ কৃষক তথা গ্ৰাহকক ৰাম ঠগন দি একাখ মধ্যভোগীয়ে লুটি আছে মুনাফা আৰু কৃষকৰ হাহাকাৰৰ বিপৰীতে কিন্তু হাত সাৱতি বহি আছে যোগান বিভাগ কিংবা কৃষি বিভাগ দৰং জিলাৰ খাৰুপেটিয়াৰ বিশেষকৈ বলুগাঁৱত আজি পাচলিৰ পাইকাৰী মূল্যৰ আমি কিছু তথ্য আপোনালোকক দিম পাইকাৰী মূল্যবোৰ এনেধৰণৰ কৃষকৰ পৰা সংগ্ৰহ কৰা যি ফুলকবি তাত লোৱা হৈছে 25ৰ পৰা 32 টকা ওলকবি 15ৰ পৰা 20 টকা বন্ধাকবি 16ৰ পৰা 22 টকা পানীলাও 20ৰ পৰা 22 টকা মিঠালাও 11ৰ পৰা 16 টকা ফ্ৰেঞ্চ বিন 50ৰ পৰা 60 টকা ভেন্দি 22ৰ পৰা 26 টকা পটল ইফালে 20ৰ পৰা 25 টকা বেঙেনা 18ৰ পৰা 21 টকা জিকা 22ৰ পৰা 25 টকা জলকীয়া 35ৰ পৰা 40 টকা গাজৰ হৈছে 25ৰ পৰা 30 টকা আমি খাৰুপেটিয়াৰ কথা আপোনালোকক জনালো এতিয়া বৰপেটা ৰোডলৈ আহিছো বৰপেটা ৰোডৰ পাইকাৰী পাচলি বজাৰৰ বিভিন্ন শাক পাচলিৰ দাম এনেধৰণৰ বেঙেনা 15 পৰা 16 টকাকৈ বিক্ৰী হৈছে বৰপেটা ৰোডৰ পাইকাৰী বজাৰত বিলাহী পাইকাৰী বজাৰত বৰপেটা ৰোডত 28ৰ পৰা 30 টকা ফুলকবি 35ৰ পৰা 40 টকা ওলকবি 26ৰ পৰা 27 টকা জিকা প্ৰতি কিলো 30 টকা তিতাকেৰেলা 20ৰ পৰা 22 টকা কেঁচা জলকীয়া 70 টকা প্ৰতি কিলো বিক্ৰী কৰা হৈছে তিয়ঁহ বিক্ৰী কৰা হৈছে 40ৰ পৰা 45 টকাকৈ লেচেৰা 18ৰ পৰা 20 টকা উৰহি 45ৰ পৰা 50 টকা ৰঙালাও 16ৰ পৰা 17 টকা প্ৰতি কিলো পানীলাও 15 টকাকৈ আৰু গুৱাহাটী মহানগৰীৰ বজাৰত কিমান দামত আপুনি প্ৰতিবিধ শাক পাচলি ক্ৰয় কৰিছে আৰু ইফালে বৰপেটা ৰোডত বা গুৱাহাটীৰ বজাৰৰ লগতে আন আন ঠাইত আপুনি কিমান দামত ক্ৰয় কৰিছে এয়া আমি পাৰ্থক্য আপোনালোকক দেখুৱাইছো বেঙেনা যদি 15-16 টকা বৰপেটা ৰোডত 40-60 টকা হৈছে গৈ গুৱাহাটীৰ বজাৰত বিলাহীও একেধৰণৰ ফুলকবি 35ৰ পৰা 40 টকা বৰপেটা 50ৰ পৰা 60 টকা হৈছে গৈ গুৱাহাটীৰ বজাৰত জিকা 30 টকা প্ৰতি কিলো বৰপেটা ৰোডত 60 টকা অৰ্থাৎ দুগুণ হৈছে গৈ গুৱাহাটীৰ বজাৰত লেচেৰা 18ৰ পৰা 20 টকা কিন্তু গুৱাহাটীৰ বজাৰ পোৱাৰ লগে লগে হৈছে গৈ কেইবা গুণ বৃদ্ধি 60 টকা বেঙেনা 15ৰ পৰা 16 টকাকৈ বৰপেটা ৰোডত ক্ৰয় কৰা হৈছে বৰপেটা ৰোডৰ পাইকাৰী বজাৰত 40-60 টকা হৈছে গৈ ওলকবি একেধৰণে 26ৰ পৰা 27 টকাৰ ওলকবি বৰপেটা ৰোডৰ 50-60 টকাকৈ বিক্ৰী হৈছে গুৱাহাটী মহানগৰীৰ বজাৰত ইফালে তিতাকেৰেলা 20-22 টকা কিন্তু গুৱাহাটী বজাৰত যদি প্ৰতি কিলো কিনিবলৈ যায় 60 টকা পৰিব লেচেৰা 18-20 টকাৰ 60 টকাকৈ ক্ৰয় কৰিবলগীয়া হৈছে গুৱাহাটী বজাৰত মুঠৰ ওপৰত এয়া আমি দেখুৱাইছোঁ আপোনালোকক তাৰতম্য পাৰ্থক্য এফালে বৰপেটা ৰোডৰ পাইকাৰী বজাৰ পাইকাৰী মূল্য আৰু আনহাতে গুৱাহাটী মহানগৰীৰ এই বজাৰ গুৱাহাটী মহানগৰীত ইমান চৰা দাম জুই চাই দাম কিন্তু তাৰ বিপৰীতে আন আন ঠাইৰ আমি আপোনালোকক য'ত উৎপাদন বেছি উৎপাদন য'ত হয় তাৰ আমি দাম আপোনালোকক জনাইছোঁ গুৱাহাটী পোৱাৰ লগে লগে এইসমূহ শাক পাচলিৰ দাম ইমান হয় কিয় কি কৰি আছে কৃষি বিভাগে কিয়নো কৃষকে এফালে মূৰে কপালে হাত দিবলগীয়া হৈছে কি কৰি আছে যোগান বিভাগে কিয়নো গ্ৰাহকে মূৰে কপালে হাত দিবলগীয়া হৈছে মোনা লৈ গৈ খালি মোনা লৈ উভতিবলগীয়া হৈছে তৰকাৰী পাচলি শাক পাচলিৰ ঊৰ্ধ দামৰ ফলত খুচৰা বজাৰত 20-25 এনেহেন বিক্ৰী কৰিব পৰা যায় কেইদিন আগতে কমাইছিল এতিয়া অলপ দাম বাঢ়িছে বৰ্তমান বেঙেনাৰ দাম 15-16 টকাই আছে প্ৰতি কিলোতে 15-16 টকা ফুলকবিৰ দাম এতিয়া আছে 35-40-38 তেনেকুৱা আছে এইটো লোকেল হয় এন আৰ চিৰ কৰ্মচাৰীৰ মাজত এতিয়া হাহাকাৰ লাগিছে তিনিটা মাহ ধৰি লাভ কৰা নাই তেওঁলোকে দৰমহা ডেটা এণ্ট্ৰি অপাৰেটৰেও 4টা মাহ ধৰি পোৱা নাই দৰমহা ৰাজ্য চৰকাৰে মুকলি কৰি দিয়া নাই পুঁজি যাৰ ফলত তেওঁলোকে দৰমহাৰ পৰা বঞ্চিত হৈছে ৰাজ্যিক সমন্বয়ৰক্ষীয়ে লোৱা নাই দায়িত্ব এনে পৰিস্থিতিয়ে তেতিয়া মাজত সোমাই পৰিছে এইসকল কৰ্মচাৰীৰ ভৱিষ্যত মুৰব্বীহীন এন আৰ চি দিশহাৰা হৈ পৰিছে এক প্ৰকাৰ কৰ্মচাৰী দৰমহা আৰু পুঁজি মুকলি কৰি নিদিয়াত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে এন আৰ চিত কৰ্মৰত এইসকল কৰ্মচাৰীয়ে এন আৰ চি কৰ্মচাৰীৰ মাজত এতিয়া হাহাকাৰ অৱস্থা কিয়নো 3 মাহ ধৰি তেওঁলোকে লাভ কৰা নাই দৰমহা ডেটা এণ্ট্ৰি অপাৰেটৰসকলেও 4টা মাহ ধৰি পোৱা নাই দৰমহা তেনে পৰিপ্ৰেক্ষিতত তেওঁলোক এতিয়া হাহাকাৰ অৱস্থাৰ মাজত তেওঁলোক সোমাই পৰিছে চৰকাৰলৈ বাট চাইছে কিবা এটা কৰালৈ ৰাজ্য চৰকাৰে মুকলি কৰি দিয়া নাই পুঁজি আনহাতে ৰাজ্যিক সমন্বয়ৰক্ষীয়ে দায়িত্বও লোৱা নাই তেনে
এটা পরিস্থিতির মাজত সোমাই পড়েছে মুরব্বীহীন হয়ে পড়া এনআরসির মাজর এই সকল কর্মচারিয়ে দরমহা আর পুঁজি মুকলি করে নিদিয়া সমস্যার সম্মুখীন হয়েছে তেওঁলোক। এনআরএলৰ চৌহদত বন্যহস্তীৰ উপদ্ৰৱ অব্যাহত ৰাখিছে। এনআৰএলৰ চৌহদত এটা বনৰীয়া হাতীয়ে প্ৰৱেশ কৰাৰ পিছতে এতিয়া আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। তাত হাতীটোক চৌহদৰ পৰা খেদি পঠিয়াবলৈ বন বিভাগ আৰু এনআৰএল কৰ্তৃপক্ষই চেষ্টা অব্যাহত ৰাখিছে, কিন্তু হাতীটো এতিয়াও সেই চৌহদটোৰ ভিতৰতে আছে। হাতীটোৱে লণ্ড বন্ধ কৰিছে। ইতিমধ্যে চৌহদৰ ভিতৰত থকা এখন মটৰ চাইকেল এই দৃশ্য আপোনালোকক দেখুৱাইছো। হাতী এই ধৰণে মোবাইলত কেমেৰাত আবদ্ধ হৈছে। বন বিভাগৰ লোকে তাত পহৰা দিছে, বন বিভাগৰ লোক তাত আছে আৰু যিকোনো প্ৰকাৰে যাতে কোনো অনিষ্ট হোৱাৰ পৰা ৰক্ষা কৰিব পৰা যায় দুয়োটা পক্ষৰ, তাৰ বাবে তেওঁলোকে সষ্টম হৈ পৰা দেখা গৈছে। কিন্তু সমান্তৰালকৈ নিশা হ'লেহে কিবা এটা কৰিব পৰা যাব বুলি মন্তব্য কৰিছে একাংশ বন বিভাগৰ লোকে। এনআৰএল চৌহদত হাতীৰ ভয়ত এতিয়া এই ধৰণে এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে। আগবঢ়াইছো এই মুহূৰ্তৰ শেহতীয়া খবৰৰ সৈতে আমাৰ সাংবাদিক প্ৰণৱ শইকীয়াৰ এক প্ৰতিবেদন। হয়, মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড়ৰ শোধনাগাৰৰ কাষত আৰু নুমলীগড়ৰ শোধনাগাৰত আজি যি দিনৰ 8:30 বজাত এটা বন্যহস্তী মূল প্ৰৱেশদ্বাৰেদি সোমাই যায় আৰু সোমাই গৈ বন্যহস্তীটোৱে এখন মটৰচাইকেল সম্পূৰ্ণৰূপে ভাঙি লণ্ড ভণ্ড কৰে আৰু এতিয়াও বন্যহস্তীটো এই নুমলীগড় শোধনাগাৰৰ চৌহদৰ ভিতৰতে প্ৰৱেশ সোমাই আছে আৰু এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে। মোৰ লগত এই মুহূৰ্তত বন বিভাগৰ লোক আছে, মই বন বিভাগৰ লোকৰ পৰা জানিব বিচাৰিম তাক কি ক'ব হাতীটো ইয়াত সোমাই আছে। হাতীটো আমি সবফালে পাব্লিক গেদাৰিং হৈ আছে, আমি ৰাতিপুৱাৰ পৰা চেষ্টা কৰি আছোঁ তাক উলিয়াব লাগিব, কিন্তু কণ্ট্ৰল হৈছে মানুহে সবফালে গেদাৰ দি থকাৰ কাৰণে আমি উলিয়াব পৰা নাই। পাব্লিক কণ্ট্ৰলটো আমাৰ নহয়, নিৰ্দিষ্ট ট্ৰেফিক আছে, তেওঁলোকে অলপ হেৰি কৰিব লাগিব আৰু ৰাতিৰ ভাগতেই ওলাব, দিনত নোলায়, দিনত হ'লে এক্সিডেণ্ট কৰাৰ ভয় আছে। মানে আতংকময় পৰিৱেশ এতিয়া পৰিৱেশটো তেনেকুৱা আছে, দুখন ৱালৰ মাজত আছে, একদম কমপ্লিট ৰিফাইনেৰী যিখন মেইন গেটৰ ৱাল সেইটোৰ ভিতৰত সোমোৱা নাই, ছাইডৰ যিটো বাউণ্ডেৰী ৱাল এই তাত আছে। এতিয়া আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিব? এতিয়া আমি গধূলি সময়তহে এইটো ব্যৱস্থা কৰিব পাৰিম, দিনৰ ভাগত আমাৰ মানুহ ডিউটিত আছে, তেওঁলোকে চাই আছে আৰু বিশেষকৈ পাব্লিক কণ্ট্ৰলটো কৰিব লাগিব, নহ'লে হাতীটো ইফালে ওলাই যায় ইফালে আকৌ সোমাই যায় তেনেকুৱা হয়। হয়, নিশ্চয়কৈ বন বিভাগ আৰু যি নুমলীগড় শোধনাগাৰৰ কৰ্তৃপক্ষ আছে তেওঁলোকে হাতীটো ইয়াৰ পৰা উলিয়াই পঠাবলৈ চেষ্টা কৰিছিলে, কিন্তু এতিয়া চাৰিওফালে মানুহে বেৰি থকাৰ বাবেই বন বিভাগো ব্যৰ্থ হৈছে হাতীটো উলিয়াই পঠিয়াবলৈ। কাৰণ বন বিভাগে এতিয়া এই মুহূৰ্তত হাতীটো খেদিব নোৱাৰে, কাৰণ সন্ধিয়াৰ ভাগতহে হাতীটো ইয়াৰ পৰা খেদিব পাৰিব। এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে এতিয়া। ৰাহুল গান্ধীৰ বিৰুদ্ধে দেশজুৰি বিজেপিৰ প্ৰতিবাদ সাব্যস্ত। ৰাহুল গান্ধীক ৰাজহুৱাকৈ ক্ষমা খোজাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীটো, ৰাজ্যৰ আন আন ঠাইতো প্ৰতিবাদ হৈছে। প্ৰতিবাদ সাব্যস্ত কৰিছে বিজেপিৰ নেতা কৰ্মীয়ে। এয়া গুৱাহাটী মহানগৰীৰ প্ৰতিবাদী কাৰ্যসূচীৰ দৃশ্য দেখুৱাইছো। গুৱাহাটীত মাত্ৰ কিছুসময় পূৰ্বে এইধৰণে ৰাজপথলৈ ওলাই আহে, জি এছ ৰোডলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰে বিজেপিৰ নেতা কৰ্মীসকলে। তেওঁলোকে ৰাজীৱ ভৱন অভিমুখে ৰাওনা হৈছিল, কিন্তু আধাতে তেওঁলোকক যাবলৈ নিদিলে আৰক্ষীয়ে বেৰিকেড থিয় কৰায় আৰু তাৰ পিছতে তেওঁলোকে পুনৰবাৰ প্ৰতিবাদত বহিছে। য'ৰ পৰা প্ৰতিবাদ আৰম্ভ কৰিছিল তাতেই পুনৰবাৰ প্ৰতিবাদত বহি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। ৰাফেল ক্ৰয়ক কেন্দ্ৰ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক চোৰ আখ্যা দিছিল ৰাহুল গান্ধীয়ে আৰু বৃহস্পতিবাৰে উচ্চতম ন্যায়ালয়ে প্ৰধানমন্ত্ৰী মোদীক পুনৰবাৰ ক্লিন চিট দিয়াৰ পিছতে কংগ্ৰেছৰ বিৰুদ্ধে এইধৰণে প্ৰতিবাদমুখৰ হৈ পৰিছে বিজেপি। ৰাহুল গান্ধীয়ে দিছিলে সেইটো সুপ্ৰিম কোৰ্টে ৰায় দিছে, সম্পূৰ্ণ এটা তেওঁলোকে মিছা কথা কৈছিলে। দেশৰ সুৰক্ষাৰ কথা আছে, এই সুৰক্ষাৰ বিষয়ে কংগ্ৰেছ দলে মুঠেও নাভাবে আৰু অপৰিপক্ক ৰাহুল গান্ধীয়ে এই বিষয়ে যিটো কেছ দিছিলে আজি তেওঁ এই কেছত হাৰিছে আৰু প্ৰমাণ হৈ গৈছে যে ভাৰতীয় জনতা পাৰ্টীৰ মাননীয় আমাৰ যিগৰাকী প্ৰধানমন্ত্ৰী আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া, তেখেতে দেশৰ সুৰক্ষাৰ কথা ভাবি পেলাই এই ৰাফেল ক্ৰয় কৰিছিলে। আজি সুপ্ৰিম কোৰ্টে ৰায় দিয়াৰ পিছত এই কথা প্ৰমাণ হৈ গ'ল, সেয়েহে ভাৰতবাসীয়ে ইতিমধ্যে ৰায় দিছে তেওঁলোকৰ বিৰুদ্ধে, তেওঁলোক যে অপৰিপক্ক, ৰাহুল গান্ধী এজন মানুহ লোক আৰু তেওঁলোকৰ দলটোৱে যে আমাৰ গোটেই ভাৰতৰ তেওঁলোকে কোনো চিন্তা নকৰে, তেওঁলোকে সুৰক্ষাৰ কথা চিন্তি নকৰে, এই কথা ইতিমধ্যে প্ৰমাণ হৈ। নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ 24 ঘণ্টাৰ ভিতৰতে পুতি পেলোৱা হ'ল উলুবাৰীত সৃষ্টি হোৱা ৰাজপথৰ মাজৰ এটা প্ৰকাণ্ড গাঁত। মহানগৰীৰ উলুবাৰী উৰণীয়া সেতুৰ কাষত গাঁতটোৰে ওলাই আহিছিল পানী আৰু শুকুৰবাৰে নিউজ এইটিনত সম্প্ৰচাৰিত হৈছিল এই সন্দৰ্ভত বাতৰি। বাতৰি সম্প্ৰচাৰৰ পিছতে নিশাটোৰ ভিতৰতে গাঁত পুতি পেলালে সংশ্লিষ্ট কৰ্তৃপক্ষই।
নিউজ এইটিন অসম নর্থ ইষ্ট ইম্পেক্ট নিউজ এইটিনৰ বাতৰিৰ প্ৰভাৱ নিউজ এইটিনৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ 24 ঘণ্টাৰ ভিতৰতে অৰ্থাৎ নিশাটোৰ ভিতৰতে আচলতে পুতি পেলোৱা হ'ল উলুবাৰীৰ ৰাজপথত সৃষ্টি হোৱা এই প্ৰকাণ্ড গাঁতটোৰ আৰু কেৱলেই প্ৰকাণ্ড গাঁতটোৱেই নহয় গাঁতটোৰ পৰা পাইপ ফুটি নিৰ্গত হৈ আছিল লহৰ নিশে পানী আৰু সেই মেৰামতিৰ ব্যৱস্থা কৰা হ'ল কিন্তু নিউজ এইটিন অসম নৰ্থ ইষ্টত বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতহে